Hello everyone, welcome back to our channel. Asi apnalokor majot ami eta 12 hours of food challenge loi ahisu. Jot ami okol DSR the start of food items book kham. Te moi Shivangi sumo as the start of food items book kham. Tene koi Devangi e the start of food items book khabo aru Ritisha are the start ba. So etia deri nokori bolok sun ami challenge to arambho koru aru apnake sai thakok jote ami challenge to complete korbo parile noarilo. हेलो एवरीवन एंड गुड मॉर्निंग आपनलके गम पाले चैलेंज टू कथा सो आहक आमी स्टार्ट करू एटिया बाइसे 8टा आरो आमी चैलेंज टू ब्रेकफास्ट पर स्टार्ट करिम जेहेतु मय आर लेटर पर स्टार्ट फॉर फूड आइटम खाबो लागे मय लैसु रोटी लगते आसे अलग डाल आरो अकमान सॉस लै लैसु सो आहक सुन स्टार्ट करू विदाउट एनी फर्दर डिले बारो इतिया बोलक साउ शिवांगी और दिवांगी की खाइसे और मैं इतिया खाम सुजी हलवा जेहेतु मोर नाम तो एस जे स्टार्ट होय ए आसे सुजी हलवा सो इतु मैं खाम इतिया और मैं आ खाबले लैसु दाल पुरी जेहेतु मोर नाम दीदी स्टार्ट होय इमान एटा भाल नापाउ बाट हलेओ ससर लगत खाइ दिम आरो सो खाइ साउ सस चीटिंग हा नो आई डोंट थिंक सो इज चीटिंग ओ फुड आइट होइना खाबो बारेम सस तो लागि बय न सस बा किबा ता बस्तु प्लीज लेट अस नो इन द कमेंट सेक्शन अमाक जनाबो जे एटा चीटिंग होय नेकि कारण आई डोंट थिंक सो बिकॉज़ फुड आइट खाबो न आइम न सो खाउ आरो আকো আমি আপোনালোকক লাঞ্চ টাইমত লগ পাম হাই উই আর ব্যাক আৰু এতিয়া বাজিছে 2টা আৰু এতিয়া আমি লাঞ্চ কৰিম আৰু মই লাঞ্চত খাম ডাল এণ্ড রাইস এটোতো এভৰিডে খোৱাৰ নিচিনাই ন দেখিছে মোৰ নাম ডিডি স্টার্ট হোৱাৰ কাৰণে মই কি খাবলগীয়া হৈছে শিৱাংগী বাইদেউতো ভাল ভাল আইটেমছে খাব পাৰিব সো এটো মই খাম বাট বলকচোন চাই লওঁ আগতে শিৱাংগী বাইনো কি খাব दाल तो मुझे बहुत भाल लगे और मैं सोयाबीन फ्राइड राइस खाई बिराटे भल पाऊँ जी तो मैंने एक्चुअली सोयाबीन जीरो दे दियो खाई भले लगे मोर अरे बहुत मैंने भल पाए ना गुड के मैं इतना लंच कर बोले बहिसु और खदा निचिना लैसु राइस दाल तरका और लगते आसे पनीर फ्राइज আকো আমি লগ পাম ইভিনিংত গুড ইভিনিং গাইজ আজি আমাৰ চেলেঞ্জটোৰ শেষ পৰ্যায় পালোহি আৰু ইভিনিং স্নেকত মই আৰপা খাম ৰোল ষ্টাফিংখিনি বনাই হৈ গ'ল আৰু এতিয়া মই ৰটিত এডো কৰিলোঁ এইখিনি এতিয়া ৰেপ কৰাৰ পিছত এয়া রেডি হৈ গল মোৰ এগ রোল রোল রেডি করা হল আৰু এতিয়া মই খাবলৈ লৈছো
ইয়াতে মোৰ 12 আৱাৰ ফুড চেলেঞ্জটো কমপ্লিট হ'ল। গতিকে আহকচোন চাওঁ এতিয়া শিৱাংগী আৰু দিবাংগীয়ে সিহঁতৰ ফুড চেলেঞ্জটো কেনেকৈ কমপ্লিট কৰিলে। গাইজ লুক এট হাৰ, তাই কি কৰি আছে, ভিডিঅ' কৰি আছে নেকি, জাষ্ট অন কৰিছোঁ, গান শুনি শুনি গান শুনি শুনি তাই বনাই আছে। এণ্ড কি বনাই আছে তোৰ চাগে গম পাইছে দেখি পেলাই, দ্য মোষ্ট ফেমাছ, দ্য মোষ্ট ট্ৰেণ্ডিং ইয়া ডালগনা কফি। যিহেতু মোৰ নাম ডিডি ষ্টাৰ্ট হয়, মই একো বেলেগ বস্তু বিচাৰি নাপালোঁ ইভিনিং স্নেক্সত খাবলৈ, চ' ডালগনা কফি বনাই আছে তাই মোৰ কাৰণে। চাচোন কেনেকুৱা বনাই, নহয়তো টেষ্ট কৰিয়ে গম পাম ন, তই ভালেই বনাবি চাগে, হোপ চ' ন। অ'কে এতিয়া খাওঁ, অকণমান মিক্স কৰি লৈছোঁ বাৰু মই, টেষ্ট কৰি চাওঁ। আৰু মই এয়া খাম চেৱৈ, চেৱৈ চেৱৈ খাই মই তেনেকৈ ভাল নাপাওঁ ইমান এটা, বাট ড্ৰাই ফ্ৰুটছ অলপ দি পেলাই খাই দিম আৰু। যিহেতু এতিয়া লকডাউন চলি আছে, গতিকে ঘৰত যিখিনি বস্তু এভেইলেবল আছে আমি সেইখিনি দিয়ে চাম হওঁ চেলেঞ্জটো কমপ্লিট কৰিলোঁ। আৰু আপোনালোকে যদি আমাৰ ভিডিঅ'টো চাই ভাল পালে লাইক কৰিব, শ্বেয়াৰ কৰিব আৰু কমেণ্ট ছেকশ্যনত জনাব কিহৰ ওপৰত আপোনালোকে আমাৰ আহিবলগীয়া ভিডিঅ'বোৰ চাব বিচাৰে। এণ্ড আমাৰ চেনেলটো ছাবস্ক্ৰাইব কৰি দিব এণ্ড প্ৰেছ দ্য বেল আইকন ফৰ ফাৰ্ডাৰ ন'টিফিকেশ্যন। থেংক ইউ, বাই বাই।